সো গাইস আপোনালোকক মাইক্ৰোফোন বনাবলৈ গ্ৰাফাইট লাগিব গ্ৰাফাইট যে ৰাখে আপোনাৰ কাঠ পেন্সিলৰ ভিতৰত পাব কাঠ পেন্সিলৰ কাঠ টুকুৰা আপুনি কাঠি গ্ৰাফাইট উলিয়াই ল'ব পাৰিব এই গ্ৰাফাইট মই উলিয়াই লৈছোঁ গ্ৰাফাইট লাগিব এবাৰ আপোনাক মেথছৰ এটা বক্স লাগিব মেথছৰ বক্স এটা এবাৰ আপোনাক কিছুমান তার লাগিব শিপনিৰ লগত কানেক্টেড থকা শিপনি যি আছে শিপনিৰ লগত কানেক্টেড থকা তার হেডফোন এডাল লাগিব আৰু 9 ভোল্টৰ বেটাৰী এটা লাগিব যে 9 ভোল্টৰ বেটাৰী প্ৰথমতে আপুনি কি কৰিব এই মেথছৰ কাঠি বক্সটো লৈছিলোঁ তাতে ফুটা কৰক দুটা সো গাইজ মই এতিয়া ফুটাটো কৰি ললো এতিয়া গ্ৰাফাইটডাল ঘুমাই দিব বনোৱা দেখোনতো আপুনি সব মই কথা কৈ নাথাকো So guys, এতিয়া আমার রেডি আমার মাইক্রোফোন তো রেডি আমার বুঝে এই যে টেস্ট করার টাইম সো গাইস মই হেডফোনের আউটপুট দুটা যে মই কানেক্ট কই ললো এতিয়া এইটো হইছে আমার মাইক্রোফোন এটা মই কানেক্ট করলে আপনারা মই অনুভব তো কইছো কানেক্ট করলে মানে কি হইছে ইয়াত মানে যিখিনি চলাচল কৰি আছে শব্দ গুঞ্জন উঠি আছে তো ফ্যান চলি আছে বা আমরা বিভিন্ন ধৰণৰ শব্দ মানে গোটাই একেলগে মিক্স হলে মোৰ কানত মানে আসামের ধাৰণ জানিছে এনেকুৱা এটা মোৰ অনুভৱ হৈছে মানে আৰু মই এতিয়া যদি আপোনাক মই ইয়াত মই ক্লিক কৰো আপুনি চাব লাইলে এনেদৰে মই ক্লিক কৰি দিওঁ যদি এনেদৰে লাইলে টাচ কৰো যদি মাইক্ৰোফোনটো যদি মই আঙুলি ধৰে মাৰি দিব শুনক তাক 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 এনেকুৱা এটা শব্দ উঠি আছে গতিকে মাইক্ৰোফোনটো আমাৰ কাম কৰিছে গতিকে এনেকুৱা ধৰণে আপুনি ঘৰত নিশ্চয় ট্ৰাই কৰি চাব পাৰিব মাইক্ৰোফোন আপুনি বনাই বেছি কঠিন বস্তু নহয় যাক 15 টকা 9 ভোল্টৰ বেটাৰীটো বাকি মেথছৰ কাঠি আৰু আপুনি বাকি গ্ৰাফাইট কিন্তু পাইপ আৰু বাকি তাৰৰ প্ৰয়োজন গতিকে আপুনি ট্ৰাই কৰি ঘৰত নিশ্চয় চাব পাৰে গতিকে এক ভিডিঅ' মই নবনাও আপুনি গতিকে ট্ৰাই কৰি চাব পাৰে আপোনাৰ সাইজটো মই কৈ দিলো এই ভিডিঅ'ত পুৰা যদি ভিডিঅ'টো অলপ হ'লেও ভাল লাগে প্লিজ লাইক কৰি দিব শ্বেয়াৰ কৰি দিব ভিডিঅ'টো আৰু সাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো যদি এনেকুৱা কিছুমান বস্তু আমুখা বস্তু চাই থাকিবলৈ বিচাৰে গতিকে আজিলৈ বাই বাই জয়